নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক ভালে আছে। মইতো বিন্দাছ একদম। আৰু আজি আমি আহিছোঁ ভুৱনেশ্বৰ ফুৰিবলৈ, আৰু এয়া আমাৰ প্ৰথম দৰ্শন, মানে আমি চাবলগীয়া প্ৰথম এইটো হয় তাৰ চন্দ্ৰভাগা বুলি। এইখিনি সাগৰে হয়, সাগৰৰ এইখিনি চন্দ্ৰভাগা বুলি কয়। আৰু আমি আহিছোঁ ইয়াতে, মানে গা ধুলে যিমান পাত থাকে সিমান পাতবিলাক বোলে হাত খাই যায়। তথাপিও আৰু আমি অলপ পৰিচয় ধুম, আৰু যিহেতু আমি লৈ অহা নাই, গতিকে পৰিচয় অলপমান ধুই লওঁ। আৰু ইয়াৰ মানে প্ৰথম প্ৰত্যেকটো বস্তুৱে ধুনীয়াকৈ দেখাই থাকিম, আপোনালোকে চাই থাকিব। এবাৰ দেখাই দিছোঁ পৰিৱেশটো, চাওকচোন ঢৌবিলাক ইমান ডাঙৰ ডাঙৰ ঢৌ আহে। এতিয়া আমাৰ দুই নম্বৰ প্লেচ শ্ৰী সূৰ্য মন্দিৰ, কোণাৰ্কৰ সূৰ্য মন্দিৰলৈকে আহিছোঁ আৰু দেখাই থাকিম, বলক তেতিয়াহ'লে। যদিও মই উৰিষ্যাৰ পুৰীলৈকে পাঁচবাৰ আহিলোঁ, কিন্তু এই ভুৱনেশ্বৰ ঘূৰিবলৈ মই তিনিবাৰ আহিলোঁ। 12 চনত আহিছিলোঁ, 14 চনত আহিছিলোঁ, তাৰপিছত কিন্তু মই অহা নাই, এইবাৰ আহিলোঁ। বাৰে বাৰে আহিবলৈ ইচ্ছাও নাযায়, এনেকৈ বহুত কষ্ট হয়, দিনটো গোটেই দিনটো গুচি যায়নে, গতিকে সেইকাৰণে এইবাৰ আহিলোঁ। আৰু এইবাৰ দেখাম আৰু আপোনালোকক গৈ কিনে গোটেইখিনি কেনে কিমানখিনি দেখাব পাৰোঁ। সেয়া খাইছোঁ, বিৰাট ধুনীয়া, একদম পূৰা সেউজীয়া সেউজীয়া, দেখি বহুত ভাল লগা। লাইনত আছোঁ, এয়া গৈ আছোঁ, দেখাইছোঁ। এয়া শ্ৰী সূৰ্য মন্দিৰৰ আৰম্ভণিখিনি। বচ্চা বালক জবান বুদ্ধ কে লিয়ে ধর্ম অর্থ কাম মুক্ত। এয়া মূৰ্তি দেখিছেনে, এই ইমান ধুনীয়াকৈ মূৰ্তিবোৰ খোদিত কৰি এনেকে বনাইছে। পৰিৱেশটো চাওক ইমান সুন্দৰ, তাতে আকৌ আজি ৰ'দ দিছে, কেনেকুৱা সেউজীয়া সেউজীয়া, কেনেকুৱা ধুনীয়া লাগিছে। এই সেউজীয়াৰ মাজত মই নিজকে অলপমান দেখাইছো, বিৰাট ভাল লাগিছে। সেউজীয়া ইমান ধুনীয়াকে হয় ৰাখিছে, ইমান ধুনীয়া চাফা, বহুত বেছি চাফা, বহুত ভাল লগা এই মন্দিৰটো। হা হা, কি ধুনীয়া বতাহ আৰু কি ধুনীয়া চাফা, একদম চাৰিওফালে সেউজীয়া, সেই তলত সেউজীয়া বন আৰু চাৰিওফালে গছ গছনি, আৰু ইমান ধুনীয়াকৈ ফুলবিলাক কাটি কাটি ৰাখিছে নহয়, বিৰাট সুন্দৰ, বিৰাট সুন্দৰ। আৰু যিসকলে অহা নাই তেওঁলোকে পুৰীত আহিলে, জগন্নাথত আহিলে আহিবই, বহুত ভাল পাব। এইবাৰ আমি আহিছোঁ মহালিংগৰাজ মন্দিৰলৈকে, আৰু মহালিংগৰাজ মন্দিৰৰ বাহিৰৰ পৰিৱেশটো দেখাইছোঁ, বহুত ধুনীয়া, বহুত ডাঙৰ। আৰু ইয়াৰে ভিতৰত মোবাইল দিব নিদিয়ে, গতিকে মোবাইল যিহেতু নিব নিদিয়ে, গতিকে ভিতৰৰখিনি দেখাব নোৱাৰোঁ, বাহিৰৰখিনিয়ে দেখাইছোঁ বাৰু, বহুত ভাল লগা। ইয়াতে 108টা লিংগ আছে, ভিতৰত 108টা লিংগ আছে, এয়া ধুনীয়া। দেখাইছোঁ ভিতৰত মানুহ, কিন্তু সৰু মুখ মুখে নাংমেন, এয়া চাওক বান্দৰ কি ধুনীয়াকৈ কিবা খাই আছে, সেয়া সেইকেইটা। বহুত ভাগৰ লাগিল, ওপৰলৈকে যাব পাৰোঁ নে নোৱাৰোঁ চাই লওঁ বাৰু, বহুত ভাগৰ লাগিল। ঠিক আছে, এয়া খণ্ডগিৰি, গিৰি মানেতো পৰ্বতে হয়, খণ্ডগিৰি, হয়তো ইয়াৰ কিবা সেয়া আছে আৰু, খণ্ডগিৰি, খণ্ড মানে ভাঙি ভাঙি যোৱা, গতিকে সেইকাৰণে ভাঙি ভাঙি যোৱা যে, সেইকাৰণে হয়তো ইয়াৰ নাম খণ্ডগিৰি হয়। চাওক একদম ওখ আছে, ইয়াৰ ওপৰত উঠিলে গোটেই ভুৱনেশ্বৰখন দেখা পাম, বহুত ওখ, বহুত ওখ। দেখাই দিছোঁ, ডাঙৰ লাগি গৈছে,
এইটো খন্ডগিরি আৰু দেখাই আছো এই যে দেখিছেনে এই পতাকাখন উৰি আছে এয়া সব ফিলৰে কাৰু কাৰ্য এইটো উদয়গিরি এনে এই এৰিয়াটো এনেকুৱা লাগে আমাৰ উমানন্দ মন্দিৰৰ এৰিয়াটো নিছিনা কিন্তু এতে উদয়গিরিত মন্দিৰ নাই কিন্তু ইয়াতে ওপৰত এটা মন্দিৰ আছে ওপৰ ফালে মন্দিৰ আছে এয়া কিন্তু গৰম নে মস্ত বহুত গৰম রোদ বেশি নাই যদিও বিরাট গরম গতি উপরলে যা ইমান সম্ভব নহয় বহুত বেশি ভাগর লাগি যায় সব ভুবনেশ্বর টাউনখন গোটেই টাউনখনে দেখা পাই যায় ইয়ারপা এইবিলি জুমি অবস্থা নাই আহিছো রব উপরলে কিমান একদম কষ্ট করে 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 আহিছো কেউ আহিব নোৱাৰো পাৰো তো আহিব একদম উপরলে আহিছো একদম পরিবেশ তো বিরাট ধুনিয়া চালো আমি সব বিলাক চালো এইবার যাম আমি উদয়গিরিলৈ এখন লগে আমাৰ শেষ হল এটা নামিম ঠিক আছে এনেকুৱা ওখরা মুখরা দি যাব লাগে উঠি উঠোতে এনেকুৱা অলপ সিঁড়ি আছে কিন্তু এইখিনি একদম মুখরা মুখরা এনেকে যাব লগা আর এই বয়সস্থ মানুষগুলো আহে কেনেকে আহিছে দেখিছেনে এইবোৰ দেখিলে আর আমার একই হেয়া নহয় আমি যেন ইয়াতকে আর বহুত বেশিকে কষ্ট করব পাৰো তেনেকুৱা এটা উৎসাহ আহি যায় এয়া দেখিছেনে কিমান শকত মানুহ গৰা মন্দিৰ দিছো মই পুরা সেউজিয়া মন্দিরটার বাইরে বাকি সব সেউজিয়া এইয়া ইমান ঘন অরণ্য মানে এনেহেন লাগে যেন ইয়াতে বাঘে ওলায় রাতে কি জানি ওলাইয়ে না জানো রাতে বাঘ ওলাব পারে ইমান ঘন পুরা একদম পুরা ঘন একদম তো আমি উদয়গিরিলৈকে এই একই ধরনের কিন্তু বহুত ধুনিয়া ইয়াতে উঠিব লাগা বহুত ওখ উপরলকে যাও যাই দেখাম কিন্তু খোজকাড়িবলে দেখিছে নাকি ধুনিয়া এটা যাতে পিছলি নপরে ইমান ধুনিয়াকে শিলবর মানে কাটি কাটি দিয়ার নিচিনাকে ধুনিয়াকে দি দিছে রাস্তা আর এনেকে গই থাকিলে হল চাই থাকিব আপনালোকে একদম ধুনিয়াকে দেখাইছো এয়া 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 কি উপর বাপারে এনে মস্ত গরম তাতে আর এই উপর উঠিছো হয়েছে আর আমার ফেপনা বাহির হয়ে গেছে ঘামি ঘামি অবস্থা নাই আমার বান্দরে দেখিছে আগুড়ি ধরেছে কিনা খাওয়া বস্তু দিছে একদম পুরা ইয়ার গাত উঠিছিল মই বাৰু ক্যাপচার করব নোৱাৰিলো এই বান্দর বিলাক এইখিনি উপর আহি পালো এইটো দেখিছে মস্ত গুহা আর ইয়ার উপর উঠিব লাগিব এয়া মই ব্যাক ক্যামেরা করে দেখাই আছো এয়া সব এয়া দেখিছে নে এইবার এইফালে দি উঠিম এইটু সেইটো নিচিনাকে এইটো উদয়গিরিটো ইমান ওখ নহয় খণ্ডগিরিটো বহুত বেছি ওখ এইটো উঠি চাওঁ বাৰু কেনেকুৱা একদম ওপৰলৈকে গৈ কেনে দেখাম আৰু গুহাবিলাক দেখিছেনে কি আচৰিত ধৰণৰ গুহা মই জুম কৰি দেখাইছোঁ ইমানখিনি পাৰোঁ জুম কৰি এয়া চাওকচোন শিলৰে কি ধৰণৰ যেন একদম মানে কি মিস্ত্ৰীয়ে যেন ধুনীয়াকৈ পকা কৰি তাৰে বনাইছে এনেকুৱা ধৰণৰ কাটি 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 কেনেকুৱা ধুনীয়াকৈ বনাইছে এয়া চাওকচোন মানে নিজ চকুৰে নেদেখিলে যেন এনেহেন লাগে এইবিলাক জানো সঁচা নে এনেকুৱা ফিল হয় এয়া চাওকচোন কি ধুনীয়াকৈ শিলটো মস্ত এটা শিল আৰু এই শিলটো কাটি কিনে দৰ্জা দৰ্জা ওলাইছে কেনেকৈ ধুনীয়াকৈ গুহা বনাই দিছে এয়া এয়া চাওকচোন কি ধুনীয়াকৈ দৰ্জা কাটিছে কাটি কেনে এইটো গুহা বনাইছে এয়া এইবাৰ এইফালে দি যাম এইটোও আছে পকাই পকাই একদম হ'লেও এইটোত অলপ উঠিবলৈ অলপ সুবিধাজনক অকণমান শিলৰে কাটি কাটি চিৰি নিচিনাকৈ দিছে এইটো আৰু এই গুফাবিলাকৰ বেলেগ বেলেগ নাম আছে একদম টপত আহিছোঁ একদম ওপৰত আহিছোঁ
বিৰাট ভাগৰ লাগিছে আমি সুখ সুখ সে গামিছো তো ভাগৰ লাগিছে বহুত